না এটো এটা ডাঙৰ ৰহস্য আমি এই কথাটো আগৰ পৰা প্ৰতিবাদ কৰি আহিছো যে প্ৰথম কথা হৈছে যে প্ৰথম কথা হৈছে যে পুলিছে যিমান বিলাক এনকাউণ্টাৰ হৈছে তাত পুলিছে এটা ষ্টেটমেণ্ট দিছে এটো ৰহস্য পুলিছে কৈছে যে থানাৰ পৰা পলাব বিচাৰিছে কাষ্টডিৰ পৰা পলাব বিচাৰিছিল কাৰণ আমি গুলি মাৰিছো তো আমাৰ কথা হ'ল যে অপৰাধী ধৰি আনি থানাৰ ভিতৰত ৰাখোতে চাৰিওফালে পুলিচ আৱেষ্টনীত থাকোঁতে তেওঁ কেনেকৈ পলাব পাৰে আমাৰ এইটো হৈছে এটা ডাঙৰ ৰহস্য পুলিচৰ হাতৰ পৰা কেনেকৈ পলাব পাৰে গতিকে পুলিচৰ পৰা পলাবলৈ সকলোতে একেটাই কথা কৈছে যে পুলিচৰ হাতৰ পৰা পলাবলৈ ধৰিছিল আৰু সেইকাৰণে আমি ঘূৰি আহিছোঁ গতিকে এইটোত এটা ৰহস্য আছে ইয়াৰ ৰহস্য হয়তো এইটো হ'ব পাৰে যে যিটো যিবিলাক আপোনাৰ গৰুৰ চিণ্ডিকেট বা গৰুৰ চোৰাং কাৰবাৰ আৰু যিটো ড্ৰাগছৰ চোৰাং কাৰবাৰ এই দুটা আজি একেদিনাই অসমত হোৱা নাই আজি এই দুটা স্বয়ং মুখ্যমন্ত্ৰীয়ে এইটো কথা ঘোষণা কৰিছে যে মাহেকত 1,000 কোটি টকা গৰুৰ চোৰাং কাৰবাৰত অসমত লেনদেন হয় আৰু মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়া 5 বছৰ কালত এই ড্ৰাগছৰ ব্যৱসায় আছিল গৰুৰ চিণ্ডিকেট আছিল নাথাকিলে আজি একেদিনাই এইটো হ'ব নোৱাৰে এতিয়া প্ৰশ্নটো হ'ল এতিয়া আমি অনা প্ৰশ্নটো হৈছে যে সোণোৱাল ডাঙৰীয়াৰ দিনত যে এনেকৈ ড্ৰাগছ চলিছিল গৰুৰ চিণ্ডিকেট হৈছিল তেতিয়া এই প্ৰশাসনে দেখা নাছিল নেকি এই পুলিচে দেখা নাছিল নেকি সেইসকলক জনা নাছিল নেকি নিশ্চয় জানিছিল তেতিয়া কথা আছিল গোপন বুজাবুজি আছিল কোনোবা হয়তো বিজেপিৰ ডাঙৰ নেতা কোনোবা মন্ত্ৰীৰ লগত এই চিণ্ডিকেটকাৰী চোৰাং কাৰবাৰী গোপন বুজাবুজি আছিল আৰু আজি সেই গোপন বুজাবুজি সম্পৰ্ক লীক হৈ যায় বুলি ভাবি হয়তো এওঁলোকক এনকাউণ্টাৰৰ যোগেদি হয়তো গুলিয়াই মৰাৰ কাৰণেও এটা পৰিকল্পনা চলিব পাৰে যাতে সেই বাঘা বাঘা নেতাবিলাক ওলাই নপৰে ইণ্টাৰগেশ্যনত যাতে তেওঁলোকৰ নাম নাহে।